টিপটপ লেপটপ পায়ো বিধায়কৰ বেজাৰ। লেপটপে জোকাৰিছে অসম বিধানসভা। অধ্যক্ষৰ উপহাৰ নেষ্টক ক্লিয়াৰেন্স। বিধানসভাৰ অধ্যক্ষৰ 2,50,000 টকীয়া উপহাৰ পায়ো মনৰ বেজাৰ আঁতৰা নাই বিজেপি বিধায়ক মৃণাল শইকীয়াৰ। লেপটপ উপহাৰ প্ৰদানৰ বাবে বিধানসভাৰ অধ্যক্ষক ধন্যবাদ জনায়ো মনৰ অসন্তুষ্টিৰ কথা টুইটযোগে প্ৰকাশ কৰিবলৈ নাপাহৰিলে খুব শাসকীয় বিধায়কজনে। লেপটপসমূহ পুৰণি ভাৰ্চনৰ বুলি দাবী কৰি 2023 চনত নিৰ্মিত নতুন প্ৰযুক্তিৰ লেপটপৰ সলনি কিয় 2021 চনৰ আগষ্ট মাহত নিৰ্মিত লেপটপ দিয়া হ'ল বুলি প্ৰশ্ন মৃণাল শইকীয়া। এয়া যেন ষ্টক ক্লিয়াৰেন্স, ক্ৰয় নহয় বুলিও টুইটত উল্লেখ কৰে বিধায়কজনে। লক্ষণীয় কথাটো হ'ল চীনা সামগ্ৰীক লৈ চৰকাৰৰ বিৰোধ সজাগতাৰ মাজতে অধ্যক্ষই উপহাৰ দিয়া লেপটপটোত স্পষ্টকৈ লিখা আছে মেড ইন চাইনা বুলি। 2021 চনত নিৰ্মাণ হোৱা HP ইলাইট বুক মডেলৰ এই লেপটপটোৰ নিৰ্মাণ ইতিমধ্যে বন্ধ কৰিছে কোম্পানীটোৱে। লেপটপৰ লগত দিয়া হোৱা নাই কোনো ৱাৰেণ্টি কাৰ্ড। প্ৰযুক্তিগত ভাষাত পুৰণিকলীয়া বুলি অভিহিত কৰিব পৰা লেপটপটোৰ লেবেলত থকা মূল্যয়ো ফাদিল কৰিছে বহু ৰহস্য। লেপটপটোৰ পেকেটত উল্লেখ থকা মতে মূল্য 2,48,999 টকা, কিন্তু ফ্লিপকাৰ্টত HP ইলাইট বুক মডেলৰ লেপটপটোৰ মূল্য 1,43,990 টকা। অৰ্থাৎ কোম্পানীয়ে নিৰ্মাণ বন্ধ কৰা প্ৰতিটো লেপটপত বজাৰ মূল্যতকৈ উল্লেখ আছে 1,05,009 টকা অধিক দাম। এই সন্দৰ্ভত এতিয়াও স্পষ্টীকৰণৰ পৰা আঁতৰত আছে অসম বিধানসভা কৰ্তৃপক্ষ। উল্লেখযোগ্য যে অসম বিধানসভাৰ নতুন ভৱনত ৰাজ্যৰ 126 গৰাকী বিধায়কক বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে প্ৰদান কৰিছিল একোটাকৈ দামী লেপটপ। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।